ও খাপে মুথলালে জাৰৰে দিনতে বাকৰ চকলতে ও খাপে মুথলালে জাৰৰে দিনতে বাকৰ তলতে তয়ো বেলেগ হলি মৰমৰ মাজনী ঐ চহৰলৈ যোৱাৰে পৰা বৰদিন নেচপলি নেৰিলি মুখত কিবা কিবি ঘঁহিলি বৰদিন নেচপলি নেৰিলি মুখত কিবা কিবি ঘঁহিলি ও মোৰ জানো চহৰলৈ যোৱাৰ পৰাই ধুনীয়া হৈ পৰিলি চহৰলৈ যোৱাৰ পৰাই ধুনীয়া হৈ পৰিলি বাৰীৰে বগৰী পুতলি আচাৰ বনাবলৈ এৰিলি বাৰীৰে বগৰী পুতলি আচাৰ বনাবলৈ এৰিলি ও মোৰ জানো যাম জেলি লুচি ভাজি খুৱাই আলহীকে দিলি যাম জেলি লুচি ভাজি খুৱাই আলহীকে দিলি খেতি খেতি কৰি হৈ লাহৰি মাকো মাৰি তাতে নুবৈ আছিলা আমি গৈ ওলালো তাত লাহৰি বহিবলৈ পীৰা পাৰি দিছিলা গাতে নাই তৰণি ৰচক পচক ঢোলৰ মাতত ঢোলো থাককে ঘনাই ঘনাই সুতো চিঙে আৰু চিগে নাচনীৰ জৰি বৰদিন নেচপলি নেৰিলি মুখত কিবা কিবি ঘঁহিলি বৰদিন নেচপলি নেৰিলি মুখত কিবা কিবি ঘঁহিলি মোৰ জানো চহৰলৈ যোৱাৰ পৰাই ধুনীয়া হৈ পৰিলি চহৰলৈ যোৱাৰ পৰাই ধুনীয়া হৈ পৰিলি এইবাৰ মই কোনোবা এজন ভাল আমাৰ বিহু গীতৰ কোনোবা আমাৰ কণ্ঠশিল্পী বিচাৰিছোঁ তেখেতে গীত গাব আৰু মই কণ ভাইটি ভণ্টিকেইজনীৰ লগত এপাক নাচি দিম দেই কোনে ধৰিব আমাৰ মাজত উপস্থিত হোৱা স্বনামধন্য শিল্পী লক্ষী চন্দ্ৰ ডাঙৰীয়াক আমি মঞ্চৰ মাজলৈ আমন্ত্ৰণ জনাইছোঁ